হ্যালো এভরিওয়ান, কি খবর আপনাদের? সকলের আশা করি সকল ভালে আছে। আর আজি হল নবমী, আর মোর ফলের আপনার সকলকে শুভ নবমী। আর আজি যেহেতু নবমী হয় তো হে ভাবি অল্প গুয়াহাটির ফলে যাও, মানে নর্থ গুয়াহাটির গুয়াহাটি ফলে। তাতো বহুত গাড়ি জাম হয় আর রোডটো বহুত বেয়াকে দিছে, তথাপিতো ভাবিল কি যাই চাও এবার। আর যাম, আপনাদেরকো দেখাম কত কত যাও, চাই যাব ভিডিওটা শেষালে। তো লেটস গো। এই ফলে চাও, এইটুই বনায় আছে রাবণ। চ রাবণ তো, বাহ কিয়া রাবণ বনায় আহে। তো গাইস, কালি তো গোটেই ভিডিও দেখা নহলে, কারণ কালি সেইবাবে আপোনালোকে আজি দেখাম বুলি ভাবিলো। এতিয়া আমি গৈ আছো ধাৰাপুৰলৈ, তো তাতে চাই ফেলে দেখাও বোলো। গেটখনৰ পৰা অলপ দূৰত আছে পূজাখন, সেইখন দেখিছেনে, মেলা চেলাও হৈ আছে বোলো চাওঁ। তো আমি আহি পালো ইয়াতে, এইখন হল পূজা, গৈ আছো তালৈকে। আৰু এইখনে হল ধাৰাপুৰৰ পূজা। দোকান আছে, ৰাতি আহি বেছি ভাল লাগিব। তো ইয়াতে হয় গণেশ বাবাৰ মানৱ প্ৰতিমা, বাট আমি এতিয়া দেখা নাপাম, কারণ তো হল দিন, গধূলিহে হয় এইটো। সব বাৰু গধূলিলৈকে যদি থাকো তেতিয়াহলে দেখাব পাৰিম আপোনালোক। আৰু ইয়াতেও সব ঢাকি থৈ দিছে, কারণ বৰষুণ দি আছে তো অলপ চলপকে, সেইকাৰণে সব ঢাকি থৈ দিছে এনেকে মূৰ্তিবোৰ। বৰ বেলেগ বেলেগ ধৰণৰ মিঠাই দেখা পাইছোঁ, এইজনে পিংক কালার, অরেঞ্জ, বহুত ধুনিয়া ধুনিয়া মিঠাই আছে, কিন্তু মই ইমান এইবোৰ খাই ভাল নাপাওঁ। সো নাকাওঁতে বৰষুণ দি আছে, পূজা চাব যাম ভাবিছিলোঁ, কিন্তু ইয়াতে আহি গলো বৈষ্ণৱ টেম্পলত। তো তাৰে ভিডিও বনাই দিওঁ আৰু আপোনালোকক দেখাওঁ বুলি ভাবিছোঁ। তো এইটোকে কয় কি বুলি, ক'ত আহিম ভাবিছিলোঁ আৰু ক'ত আহি গলো। চাওক বৰষুণটোৰ কাৰণে মানে শান্তি নাই, একদম তামিলৰ হেয়া আৰু। ফটো লোৱা নিষেধ, তো মই ভিডিঅ' বনাব নোৱাৰিম, এইখিনিৰ পৰা আপোনালোকক অলপমানকৈ দেখাই ল'লোঁ আৰু, আৰু দেখাব নোৱাৰিম দেই, চৰি। ধুনীয়া ফটো লোৱা নিষেধ কৰি আছে, কিন্তু মানুহে লৈ থকাৰ কাৰণে ময়ো হেয়া কৈছোঁ। তো মোৰ ঢুলীয়া একদম বেয়া, ইয়াতে ফটো লোৱা নিষেধ হয়, কিন্তু মানুহকেইজন মানে মানে ফটো উঠাই আছিলে, সেইকাৰণে ভাবিলোঁ ময়ো আৰু ভিডিঅ'টো অলপকৈ বনাই দিওঁ, আপোনালোককো অলপ চলপ দেখাই দিওঁ। কিন্তু আপোনালোকে ইয়াতে আহিব, বহুত বেছি শান্তিৰ জেগা হয়, মানে কৈছোঁনে বহুত বেছি শান্তি লাগে, বহুত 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 বেছি ধুনীয়া লাগে। এইটো হ'ল শ্ৰীহৰি মন্দিৰ, আৰু এইটো ফ্ৰণ্টত দেখিছেনে, এইটো সৰুকৈ, এইটো হ'ল গৰুড়া পক্ষী যে আছিলে হৰিৰ বাহন, সেইটো কি সুন্দৰকৈ বনাইছে নহয়নে। ভিতৰখিনি দেখুৱাব নোৱাৰি বাৰু, নেদেখাওঁ। বহুত ধুনীয়া লাগিছে, আহি আপোনালোকে নিশ্চয় এবাৰ আহি চাব পাৰে, বহুত বেছি ধুনীয়া। এখন চাওক না, সিহঁতৰ কাঠৰে হয় চাগে, কাঠৰে হয়, ইমান ধুনীয়া। আৰু ইয়াতে এনেকৈ প্ৰসাদ পোৱা যায়, নামটো চাওক, লাড্ডু প্ৰসাদ, মুৰুক্কু প্ৰসাদ, ৰিপন পকৰা। আৰু দেখাই আছোঁ সেইখিনি কেনেকুৱা হয়, কেনেকুৱা দেখি এই প্ৰসাদকেইটা যদি নাজানে মই দেখুৱাই আছোঁ ৰ'ব। এইটো কি হয়, ৰিপন, ৰিপন প্ৰসাদ, প্ৰসাদ হয়, খাই চাওঁ বাৰু ভগৱানৰ। আৰু লাড্ডুটো দেখাইছোঁ ৰ'ব, আৰু এইটো হ'ল লাড্ডু, ধুনীয়া দেখিছেনে। আমি খাই দিওঁ লাড্ডু, আৰু মুৰুক্কু প্ৰসাদটো নাই বোলে, সেইকাৰণে এইটোকে খাই দিওঁ আৰু। হয় হয়, খাই ইমানে টেষ্টি লাগছে, মই খায়ে আছোঁ, ঘৰলৈকে যায় নাপাব চাগে, খায়ে আছোঁ। চাওক চাওক কি ধুনীয়া ৰেইনব, মই প্ৰথমবাৰ এনেকৈ দেখিছোঁ, ইমান ডাঙৰকৈ। আৰু এইটো হ'ল বিজেপিৰ কাৰ্যালয়, আৰু এইফালে চাওক দুটা দুটা ৰেইনব, বাহ কি নাজাৰা। সেয়েহে এতিয়া পালোঁ বেলতলা চাৰিআলি, আৰু এতিয়া ইয়াতে পূজা হয়, এখন আপোনালোকক দেখুৱাব লাগিব। ইমান দোকান আছে, আপোনালোককতো পূৰা দেখুৱাই মানে নেদেখালোঁ, ভিডিঅ'টো বহুত দীঘলীয়াকৈ বনালে। ইমান দোকান আছে, এইখনে হ'ল পূজা, লক্ষী মন্দিৰ, এইটো ভিতৰত আছে, দেখুৱাম ৰ'ব। আহি পালোঁ, ইমান চুলি তুলি বেয়া হৈ গৈছে নহয়, এতিয়া গৈ আছোঁ পূজাখনলৈকে, তাতে দেখুৱাই আছোঁ। দোকানে দোকান, বাপৰে দোকানে দোকান, আৰু পূজাখনকে দেখুৱাই। অ' মাই গড, মুখাইজনী চাওক,
দিনতে কিমান মানুহ আৰু আছে ৰাতি ন কি ধুনীয়া কৰি বাহি বজাই আছে ইমান খেলা বস্তু পেপা পুতলা ৰাতি তাত প্ৰগ্ৰেম হয় কিন্তু এতিয়া নহয় এতিয়া দিন হৈ আছে কাৰণে এতিয়া আৰু আমি ইয়াকে চাব লাগিব আৰু দিনতে আহিলোঁ ৰাতি ইয়াতে মানুহ সোমাবও নোৱাৰে ইমান ভিৰ এইবিলাক কিবা কিবি পেপা পুতলা ইমান মজা লাগছে কিন্তু ইমান দাম 2000-3000 গুণ্ডা রাখা বাপরে মই ইয়াৰিংছ এযোৰ কিনি ললোঁ আৰু পূজা চাব অহা বুলি এনেকুৱা তো এইখন পূজা চালোঁ আমি বেলতলা বৰপেটা আহি আছে বেলতলাৰ লক্ষী মন্দিৰৰ দুৰ্গা পূজা চালোঁ আৰু এতিয়া আৰু ক'ৰবাৰ বেলেগত চাব যাম পূজা তো আপোনালোকেও চাই থাকিব মোৰ লগতে পূজা তো আমি এতিয়া কৈতানগৰ আহি পালোঁ ভিতৰলৈকে দেখুৱাই আছোঁ বাৰু আপোনালোকক কি ধুনীয়া এটা থিম ৰাখিছে চাওক গছডাল এনেকে আছে মানে আৰ্ট আমাৰ পৃথিৱীখনকে দেখুওৱা হৈছে হাতত লৈ কেনেকে দেখাইছে চাওক থিমটো বৰ ধুনীয়া লাগিছে ভিতৰলৈকে যাওঁ এতিয়া ধুনীয়া গছ গছনি থৈ দিছে ন ইমান মজা লাগিছে চব গছ গছনি চব মানে গছ গছনি গ্ৰীণ মানে আমাৰ পৃথিৱীখনকে মানে এটা সেয়া কৰাৰ নিচিনা হৈছে আৰু মানে গছ গছনি নদ নদী সকলোখিনি দেখাইছে ইয়াৰে বৰ ধুনীয়া থিম ৰাখিছে এইটো এইফালে চব নদী চদী আছে পাহাৰ পৰ্বত আৰু এইটো চাওক ইমান ধুনীয়া বনাইছে গছডালৰ চাওক এইটো গছডালত ঘূৰা মানুহটো যায় তো চাওক কি ধুনীয়া কৰি সজাইছে দেখিছিলে ঘূৰা মানুহজন গছ গছৰে মানে গছৰে ঘূৰা হয় বৰ ভাল লাগিছে কি ধুনীয়া কৰি সজাইছে আৰু বহুত পূজা চাবলৈ আছে তো ফাইনেলি আহি পালো আমাৰ পূজাখন বহুত মানুহ চাওক ইমান জাম লাগি গৈছে এতিয়াই আৰু মই কৈছো বাৰু মই
जल्दी जल्दी कपड़ सलै गलो गुवाहाटी इन अंधार गुवाहाटी कपड़ सलै एकदम एक मुख नोक गलो अंधार जाम इन फाइनली पाल आम पूजा जी जाम एकदम मानु खोज निबारा जाम भर गाइस अपने गम पासी मैं गुवाहाटी आसो और गुवाहाटर डायरेक्ट माह घर ऊल्सल और ऊल्ते मैं मैं दौरा दौरी के पे इतना ऊल्स पे मैं जब लगा हम मुख चुक एक नल डायरेक्ट कपड़ जो पिंधि पे गलो रब कि पिंधि देखा इते समाप्त करग आसे बहुत धुनिया ब्लग हम सीट कारण कल रावण दहन विजय दशमी है जीतु और चाहिए ब्लगबूर तो आज के बाय।